Motorcycle Splendor. এখন আপোনাৰ কি হয় গাড়ী তাৰ পৰা কি হয় নতুন কালিছেনি এখন আমি খালো কক্সন মই বৰ ভাল লাগে এখন বাইক কিমান দাম পইলে এখন এখন আপোনাৰ 191 পইলে 191 ওকে ওকে কৰবা কি নিছে এখন তিনখন বাজাজ পুলসার পৰা পৰ্ট গলাইছে নাম্বাৰ পালে নে নাম্বাৰ হাতা হ'ব হাতা আহিব আপুনি কিমান নগতে লগে মানে কি তাতে কি গিয়ার কিটা দেখাই দিছ না গিয়ার আপনা ছটা আছে ছটা আছে হ্যাঁ পারি কি আৰু কি হেৰি ইনজেক্টর আছে হ্যাঁ ছটা দেখাই দিছ ইনজেক্টর টেনি ভিতর আছে ওকে ঠিক আছে আৰু হেবো টাড়ি ব্লক ডিপার সিপার সব আছে ওকে Bajaj Pulsar NS200 এবাৰ অফ কৰি দিও এতিয়া এবাৰ চলাই পেলাই এটা ৰাউণ্ড এটা মাৰি দিয়ক এনেই ওচৰতে কোন ফালে আছো আপোনাৰ হেৰি নেকি চেল্ফ নেকি কোনটো চেল্ফ ৰ'ব মই ষ্টাৰ্ট কৰিম এইটো ন থ্ৰী টু ওৱান একচন আপোনাৰ পৰিচয় দি দিয়ক আমাৰ ৰাইজক মোৰ নাম হৈছে লগিত বৰা মোৰ মাহ হয় আপুনি মিঠাই চিঠাই নোখোৱাই নেকি লাগিব 200 টকা এটা দিব আমি চিপ্ছ খাই ল'ম আপুনি মোক 200 টকা এটা দিব 100 টকা মই নিজে ৰাখিম আৰু 100 টকা মই চিপ্ছ খাম দেই এতিয়া লগক এতিয়া ওচৰতে পাকৰা মাৰি দিওঁ